Hello everyone. So in the previous video, I have already showed you our preparation for the first vermicompost bed, and in this video, I'll show you the preparation of the second bed, and at the last, I will show you the quality of the product, our product. So let's start this video. এয়া আপোনালোকে দেখিবলৈ পাইছে আমাৰ সেকেন্ড ভাৰ্মি কম্পোষ্ট বেড আমি বনাই লৈছো এইটো এটা সেটআপ হয় আপোনালোকে নিজৰ ঘৰটো আপোনালোকে বনাই ল'ব পাৰে এনেকৈ যদি পকি বনাই থোৱা আছে তাৰ ওপৰত এনেকৈ সাইডটো কিবা বেৰিয়াৰ টাইপৰ বনাই দি কিনে তাৰ ভিতৰত আপোনালোকে মাজত বস্তুখিনি মানে ভাৰ্মি কম্পোষ্ট বনাব পাৰে এট ফাৰ্স্ট আমি ভাৰ্মি কম্পোষ্টৰ বেডত এটা লেয়াৰ মেটেকা দি দিম তো তাৰ কাৰণে এনেকৈ উঠাই থোৱা হৈছে যেতিয়া এইটো অলপমান পচি যাব তেতিয়া আমি তাৰ ওপৰত দি দিম শুকোৱাৰ পিছত আমি ফাৰ্স্ট লেয়াৰটো মেটেকা দি দিছোঁ ইয়াৰ ওপৰত গোবৰ দিয়া হ'ব এনেকৈ কলগছ সৰু টুকুৰা কৰি কিনে তাত দিব পাৰে কলগছটো পচি যাব পাতবিলাক পচি যাব আৰু সেইবিলাক আপোনালোকে ভাৰ্মি কম্পোষ্টৰ বেডত দিব পাৰে যিবিলাক কেঁচুৰ কাৰণে খাদ্য হ'ব এতিয়া এই মেটেকাৰ ওপৰত আমি গোবৰ এটা লেয়াৰ দিম গোটেইখিনি ফিল আপ কৰি দিম গোবৰেৰে এইখন আপোনালোকে দেখিব পাইছে আমাৰ ফাৰ্ষ্ট বেড এইখন তো এই বেডখনৰ অলমোষ্ট 90% কেঁচুৱাৰ হৈ গ'ল আমি কিছু এমাউণ্ট বেচিলোঁ আৰু বাকী আকৌ ইয়াত গোবৰ দিয়া হৈছে নতুনকৈ আপোনালোকে দেখিব পাৰে কিমান কেঁচু হৈ গৈছে যিকোনো জায়গাত আমি যদি হাতেৰে উঠাই চাওঁ কেঁচুহাৰ তো তাৰে ভিতৰত আমি এনেকৈ কেঁচু পোৱা যায় মানে বহুত এমাউণ্টৰ কেঁচু অলৰেডি প্ৰডিউচ হৈ গ'ল আৰু এই কেঁচু আমি একচুৱেলি বেচিব পাৰোঁ তো আমি কি কৰিছোঁ এই সেকেন্ড বেডখনত এই সেম কেঁচুখিনিয়ে আমি এটা এমাউণ্ট গোটেইখিনিতো নোৱাৰি বাৰু কিন্তু কিছু এমাউণ্ট আমি ইয়াত সেকেন্ড বেডখনত দি দিছোঁ য'ত এগেইন এইটো ৰিপ্ৰডাক্ট হ'ব আৰু কেঁচু বাঢ়ি যাব তো সেনেকৈ আপোনালোকে এখন বেডৰ পৰা দুখন বেড দুখনৰ পৰা তিনিখন বেড বনাব পাৰে আমি এনেকৈ কেঁচু সাৰখিনি যদি এনেকৈ গুচাই চাওঁ তো তাৰ তলত কেঁচু পোৱা যায় তো ইয়াত আপোনালোকে দেখিব পাইছে কিমানখিনি কেঁচু প্ৰডিউচ হৈ গ'ল আৰু এইখন আমাৰ ফাৰ্ষ্ট বেড হয় তো ইয়াৰ পৰা আমি কেঁচু লৈ কিনে সেকেন্ড বেড আৰু থাৰ্ড বেডত দি দিম এজ লাইক আৱাৰ ফাৰ্ষ্ট বেড আমি সেকেন্ড বেডখনতো এগেইন বিভিন্ন বস্তু দিছোঁ যেনেকুৱা আপোনাৰ শাক পাচলি হওক যিবিলাক শাক পাচলি কটাৰ পিছত ৰৈ যায় সেইবিলাক ইয়াত পেলাই দিওঁ আৰু নৰসিংহৰ পাত নিম পাত তো এনেকুৱা বস্তু কিছুমান আমি ইয়াত দি দিওঁ যাৰ ফলত কেঁচুৰ গুণাগুণটো বাঢ়ি যায় তো আফটাৰ ফিউ উইকছ ইউ কেন সি ডেট অলমষ্ট আমাৰ কেঁচু এই সেকেন্ড বেডখনৰ এগেইন কেঁচু আৰু হৈ গ'ল আপোনালোকে চাব পাৰে অলমষ্ট এই ব্লেক কালাৰ হৈ গ'ল যিখিনি আমি গোবৰ দিছিলোঁ বা মেটেকা দিছিলোঁ এইবিলাক কেঁচুবিলাকে খাইছে আৰু কেঁচু সাৰ বনাই দিছে আপোনালোকে চাব পাৰে এয়া দেখিছে ব্লেক কালাৰ হৈ গৈছে মানে সিহঁতৰ খোৱা হ'ল আৰু কেঁচু এইটো চাব পাৰে আপোনাৰ কেঁচু এডাল হাতত আহিছে মোৰ তো আমি যিমানখিনি কেঁচু দিছিলোঁ তাৰ পৰাতো অবভিয়াছলি কেঁচু বাঢ়ি গ'ল সেকেন্ড বেডখনৰ কেঁচু সাৰ প্ৰিপেয়াৰ্ড হৈ গ'ল ড্ৰাই হ'ব দিছোঁ শুকোৱাৰ পিছত আমি যিখিনি আমাৰ অৰ্ডাৰ আছে তো সেইটো বেচিব পাৰোঁ তো এয়া আমাৰ কেঁচু সাৰ ইন দ্য পিয়ৰেষ্ট ফৰ্ম ইয়াত কোনো ধৰণৰ কেমিকেল ইউজ কৰা হোৱা নাই নাইবা আপোনালোকে দোকানত যিবিলাক কিনিব পাৰে সেইবিলাকত আপোনাৰ কিছুমান মিক্স কৰা যায় যাতে তাৰ ওজনটো বাঢ়ি যায় আমি বনোৱা কেঁচু সাৰ ইয়াত ইউজ কৰিছোঁ এই প্লাণ্টটোত কালাৰটো চাব পাৰে পুৰা ব্লেক হয় তো এই কেঁচু সাৰটো ইউজ কৰাৰ ফলত এই প্লাণ্টটোৰ চেহেৰাটো চাই লওক কিমান হেল্ডি হয়
তো ইমান হেল্ডি প্লান্ট এটা পাবৰ কাৰণে আপোনালোকে এই কেঁচুৱাটো ইউজ কৰিব পাৰে এনে নৰ্মেলি এই প্লান্টটো সাপোজ আপুনি পটত ৰুই থৈছে অকল মাটি দি কিনে তো তেতিয়া ইমান ধুনীয়া লিভছ নলায় আৰু ইমান হেল্ডি নহয় পাতবিলাক ইয়াত আপোনাৰ চাব পাৰে কিমান ধুনীয়া হৈ পৰিছে পাতবিলাক আৰু বহুত পাত ওলাইছে বহুত হেল্ডি হৈ পৰিছে প্লান্টটো কিন্তু নৰ্মেলি আমি যদি অকল মাটি দি কিনে পটত ৰুই দিওঁ তেতিয়া এনেকুৱা নহয় অকল 2টা বা 3টা পাত ওলাব তো এইটো আমাৰ কেঁচুৱাটো বহুত ইফেক্টিভ হয় তো আপোনালোকে ইউজ কৰিব পাৰে